हम कौन है राजू एक पीस इसके साथ लेके डायरेक्ट खाता है तो ही मजा आएगा ना। अच्छा ट्राई करो अच्छा से चुबाओ थोड़ा 15 minutes 20 minutes तक पूरा चुबाओ। Oh guys, again welcome back to Seven Sister Waterfall. Hey everyone, welcome back to my channel. আশা কৰো সকলো ভালে আছে। গৰম পৰিছে খুব কিন্তু এতিয়া অলপ বৰষুণ আহিছে আৰু মই আছো গুৱাহাটীত আমাৰ জব ট্ৰেইনিং কোৰ্স চলি আছে প্ৰায় এমাহৰ খানাপাৰাত যোনটো নিপচিত আছে অলৰেডি 12-13 দিন আমাৰ হৈ গল ধুনীয়াকে হোস্টেল দিছে ইয়াত একদিন ভাত চাত বনাই খাব লগা হোৱা নাই আৰু বৰ ভাল লাগি আছে কিন্তু আৰু পঢ়া শুনা কৰিব লগা হৈছে অকমান। So নিপচিত খন খানাপাৰাৰ এপিএসসি ষ্টাফ কলেজৰ ঠিক পিছত কেন্দ্ৰীয় বিদ্যালয়ৰ কাষৰ এখিনিতে আছে তো মই ওভাৰঅল কেম্পাসটো একবাৰ দেখাই দিম চাই। Feeling my way through the darkness, guided by a beating heart. I can tell where this journey will end, but I know where to start. All will come to school, all will guide us. We will celebrate equality. So আজি অকমান ডিফারেন্ট হয় আজি আমাৰ ফিল্ড ভিজিট আছে তো আমি মানে আজি অঙ্গনবাড়ী সেন্টার যাব লাগিব ধুনীয়াকৈ ক্লাছ কৰিব লাগিব তাৰ কাৰণে টিচিং লাৰ্নিং মেটেৰিয়েলছ বিলাক আমি বনাইছো মই সাইডত দেখাই দিম আমি ক্লাছত কেনেকৈ কি বনালো কি বনাইছো আৰু ইন্টাৰেষ্টিং হ'ব আজি আমি গোটে বেটছটো আফটাৰ ফিল্ড ভিজিট আমি শিলং গৈ আছো সো এতিয়া আমি সকলোৱে পুৰা ব্ৰেকফাষ্ট কৰি মেলি গাড়ীত উঠি যাম অঙ্গনবাড়ী সেন্টাৰত কি হয় অকমান যদি চান্স পাও দেখাব চেষ্টা কৰিম তাৰ পাছত ডাইৰেক্ট শিলং তো ব্লগটো পুৰা এক্সাইটিং হ'ব স্কিপ নকৰিব চাই থাকক। Bye bye. राजू हम कौन है राजू बहुत प्रैंक हो गल आज गाड़ी चेंज हम এতিয়া বলক যাব দিয়ক प्रैंक हो गल আমাৰ গাড়ী চেঞ্জ কি কব नहीं सारुण के यहाँ कुछ तो गड़बड़ है जरूर कोई ना कोई गड़बड़ सैंडल पिन दिए दुकान में लगे ইয়াতে কোনবা জন আছে ছাতি তলত কোন আছে এ কোন So guys, finally we have done all our works and returning to hostel. अपने महिला सीटत क्यों बहिसे महिला सीटत क्यों बहिसे अपने एतो ह लाइटा तामुल থাকে খুদি A few moments later. So finally we are ready. We have 27 members. আৰু আমাৰ দুখন গাড়ী আছে আৰু এখন পিছৰ গাড়ী আছে
পিছৰ গাড়ীখনত বাইদেউহঁতে বহিছে ধুনীয়াকৈ একদম আমি অকণমান উৎপাত কৰি যাম সেইকাৰণে এওঁলোকে অলপ ছেপাৰেট হৈ লৈছে মানে জানি চ' ব'লক এতিয়া জাৰ্ণি ষ্টাৰ্ট কৰোঁ ৰেডি মোৰ বিয়া শ্বিলঙত মোৰ বিয়া পাণ বিচাৰি ঘূৰি ফুৰিছোঁ আমাৰ ৰাইজে পাণ খায় Don't eat this one. This is very dangerous. नहीं इसको पान को धो के खाइए. No problem. You can eat this. हम लोग पान खाते हैं. What do you want? हाँ वीडियो हो रहा है वीडियो हो रहा है. समोसा इतना भी है. अरे इतना कौन खाता है Hey, Sarlo. ये पूरा एक पीस इसके साथ लेके डायरेक्ट खाता है तो ही मज़ा आएगा ना अच्छा ट्राई करो अच्छा से चुबाओ थोड़ा 15 मिनट्स 20 मिनट्स तक पूरा चुबाओ Comment करिए कैसा लगेगा. कुछ नहीं होगा শ্বিলং সোমাবই পৰা নাই গছ পুৰা ট্ৰাফিক আমি চেৰাপুঞ্জী পোৱাই নাই আৰু কেতিয়া পাম ৰাজুদা চালাংটো ট্ৰাফিকত পাগল হৈ গৈছে ট্ৰাফিকত গুৱাহাটীতে ইমান যাম নালাগে অ' ভাই দহটা বাজি গ'ল এতিয়াহে পাইছোঁ আমি চ' ফাইনেলি আমাৰ ৰুম পাই গ'লোঁ আমি 3:30 ওলাইছিলোঁ এতিয়া 10:30 বাজিলে এনেকুৱা ট্ৰেফিক হোমষ্টে হয় বাকী ৰুমৰ পুৰা ডিটেইলছ ৰাতিপুৱা দি আছোঁ ক'ত কি কেনেকৈ প্ৰাইচ এটচেট্ৰা আৰু এতিয়া আমি অৰ্ডাৰ কৰিছিলোঁ খানাটো খাই লওঁ কেনেকুৱা দেখাই আছোঁ চাগে The next day. So guys, good morning from Cherrapunji. So আমি কালি আহি পালোঁ ইমানে বেছি ট্ৰাফিক মানে বহুত টাইম লাগিছে কালি তো আমি এটা হোমষ্টেত আছোঁ গোটেই আমাৰ 26-27টা মেম্বাৰ্ছ তো হোমষ্টে গোটেই ডিটেইলছখিনি মই দি আছোঁ হোমষ্টে এণ্ড ৰেষ্টুৰেণ্ট MK7 অলৰেডি ৰুমটো দেখালোৱেই আপোনালোকে 3-4জন আৰামছে এডজাষ্ট কৰিব পাৰে আৰু ৰিজনেবল হয় প্ৰাইচ আৰু এইবিলাক মই ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু অলপ ইণ্টেৰিয়ৰটো দেখাই আছোঁ বহুত বেছি বৰষুণ মানে বৰষুণত ঘূৰাটো অভ্যাস নাই ন এতিয়া চাই লওঁ মই ৰিচেণ্টলি এপ্ৰিলত আহি গৈছিলোঁ চেৰাপুঞ্জী গোটেই ফলছ কেইটা চাইছিলোঁ মই গোটেইখিনি আই বটনত দি দিম আৰু ডেছক্ৰিপশ্যন বক্সতো লিংক কেইটা থাকিব আগৰ ভিডিঅ' কেইটা চাবলৈ মজা মজা তো আজিও কি কি এক্সপ্ল'ৰ কৰিব পাৰোঁ চাওঁ আৰু চাই থাকক कितना है प्राइस इसमें कितना है 150 ओके सो আপোনালোকে এটা ছাতিও ল'ব পাৰিব বৰষুণ হ'লে 150 টকা সো ৰেডি টানি প্ৰেছ কৰি ফেলে টানি দিয়া So guys, again welcome back to Seven Sister Waterfall. Oh my god.
So sab moi yaar kedinman agote April ot ahi goisilu tetia iman beshi pani nasile jodiu pani asile to etia sab enuka maza lagise. This is Seven Sister waterfall. So guys, borokhon di ase holo ahibo pare bom beshi dunia enjoy koribo pura. So guys, etue hoise Seven Sister waterfall. Do ami Guwahati pora ahilu etu video aru beshi dighol nokoru to next view geta next eta video ase. So stay tuned, side ekibo. Till then, tata, bye bye. Check the mic and make sure it sound right, boys.